থলুৱা খেলৰ জুটি লৈছে মন্ত্ৰী যোগেন মোহন আৰু নন্দিতা গাৰ্লুচাই। হাতত ঠেনু লৈ যোগেন মোহন চলাইছে বাহৰ চকাৰ গাড়ী, উভতি গৈছে সোণালী শৈশৱলৈ। এই দৃশ্য গুৱাহাটী কলাক্ষেত্ৰৰ। যোৱা 21 ছেপ্টেম্বৰৰ পৰা কলাক্ষেত্ৰত সগৌৰৱেৰে অব্যাহত আছে লোকমন্থন কাৰ্যসূচী। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ দৰ্শনাৰ্থীয়ে প্ৰত্যক্ষ কৰিছে উত্তৰ পূৰ্বাঞ্চলৰ সংস্কৃতি। লোকমন্থনত অলিম্পিয়া স্পৰ্টছৰ তৰফৰ পৰা প্ৰদৰ্শিত হৈছে থলুৱা খেলৰ সঁজুলি। থলুৱা খেল ধেমালিৰ সংগ্ৰহালয়ত উপস্থিত হ'ল মন্ত্ৰী যোগেন মোহন, নন্দিতা গাৰ্লুচা, শংকৰদেৱ কলাক্ষেত্ৰ ছ'চাইটিৰ সচিব সুদৰ্শন ঠাকুৰ। তেওঁলোকক গামোচাৰে স্বাগতম জনালে অলিম্পিয়া স্পৰ্টছৰ স্বত্বাধিকাৰী তথা জ্যেষ্ঠ সাংবাদিক চিৰঞ্জীৱ শৰ্মাই। সংগ্ৰহালয়ত থকা থলুৱা খেলা সামগ্ৰী প্ৰত্যক্ষ কৰি আপ্লুত হৈ পৰিল মন্ত্ৰী যোগেন মোহন। দুই এবিধ খেল খেলি ল'লে থলুৱা খেলৰ আনন্দ। এইবিলাক আমি সৰুতে যেতিয়া এল পি স্কুলত পঢ়িছিলোঁ পঢ়া আৰম্ভ তেতিয়া এইবিলাক আমি নিজে খেলা, এইবোৰ টাং গুটি খেল আমি এনেকৈ এইবিলাক যিমান খেল ইয়াত দেখিছোঁ মাৰ্বল খেলৰ পৰা আৰম্ভ কৰি যিমানবিলাক এইবিলাক খেল ইয়াতে দেখুৱাইছে এইবিলাক লোক পৰম্পৰা, এইবিলাক ধৰি ৰাখিব লাগে। এইবিলাক আজি ছাত্ৰ বা আজি উঠি অহা শিশুসকলক এইবিলাকৰ যোগেদি তেওঁলোকৰ মগজু বৃদ্ধি হয়। এইবিলাক এইবিলাক মানে বহুত ইয়াতে চায়েন্স আছে, গতিকে এইবিলাক পৰম্পৰাবিলাক হেৰাই যোৱাৰ কাৰণে মই ভাবোঁ এইবিলাকে আমাৰ বহু ক্ষেত্ৰত আমি কিছুমান ক্ষেত্ৰত আমাৰ নিজৰ সংস্কৃতি কালচাৰ এইবিলাক আমি পাহৰি গৈছোঁ। ইয়াৰ জৰিয়তে লোক পৰম্পৰাৰ জৰিয়তে এইবিলাক সকলো ধৰি ৰাখিবলৈ চেষ্টা কৰিছে আৰু এইবিলাক প্ৰসাৰ এইবিলাক সকলো হ'ব। গতিকে ই আমাক গাঁও অঞ্চলত বিশেষকৈ এইখিনি গোটেইখিনি আমাৰ জীৱিত অৱস্থাত ৰাখিব লাগিব, শেষ হৈ যাব নালাগিব। আমাৰ এই অনুষ্ঠানটোৰ লগত জড়িত মই আটাইকে মই ধন্যবাদ জনাইছোঁ। আমিও অসমত এনেকুৱা ধৰণৰ এটা আজি গোটেই নৰ্থ ইষ্টৰ এইবিলাক কালচাৰ যিবিলাক ইণ্ডিজিনাছ আমি যিটো ফেট এণ্ড কালচাৰ ডিপাৰ্টমেণ্ট হৈছে তাৰ জৰিয়তে সংগৃহীত হ'ব। মই ভাবোঁ এই আৰু আমাৰ এইখিনি এই সম্পদখিনি ৰক্ষা কৰাৰ ক্ষেত্ৰত আৰু শিশুসকলৰ পৰা আদি কৰি সকলোৱে এইখিনি চৰ্চাৰ প্ৰসাৰ আৰু ইয়াৰ লগত জড়িত হ'বৰ কাৰণে আমাক এটা প্ৰেৰণা দিব। চিৰঞ্জীৱ শৰ্মাৰ প্ৰচেষ্টাক শলাগিলে মন্ত্ৰী যোগেন মোহনে। অনাগত দিনত তেওঁৰ প্ৰচেষ্টাত চৰকাৰে সহযোগ কৰিব বুলি আশ্বাস প্ৰদান কৰে। সেইকাৰণে আমাৰ অসম চৰকাৰেও এটা ডিপাৰ্টমেণ্টেই এতিয়া খুলি দিয়া হৈছে ইণ্ডিজিনাছ ফেট এণ্ড কালচাৰ ডিপাৰ্টমেণ্ট বুলি। তাতে এইবিলাক আমাৰ মন্ত্ৰী নন্দিতা আছেই, গতিকে আমাৰ সুদৰ্শন দা আছেই, গতিকে মই তেখেতক শুভেচ্ছা দিছোঁ আৰু আমিও সহযোগ কৰিম। আমি যিমান পাৰোঁ এইবিলাক ৰক্ষণাবেক্ষণ দিয়া, ইয়াক প্ৰচাৰ কৰা, প্ৰসাৰ কৰা, ইয়াৰ লগত জড়িত হ'ব পৰাকৈ এটা ব্যৱস্থা তৈয়াৰ কৰাত আমাৰ চৰকাৰে গুৰুত্ব দিব। এই সৰ্বাংগ সুন্দৰ সংগ্ৰহালয়টো দেখি উৎফুল্লিত হৈ পৰিল শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ সম্পাদক সুদৰ্শন ঠাকুৰ। অনাগত দিনত এনে থলুৱা ক্ৰীড়া সামগ্ৰীসমূহ স্থায়ীভাৱে প্ৰদৰ্শিত হ'ব পৰাকৈ কলাক্ষেত্ৰত ঠাই প্ৰদান কৰাৰ আশ্বাস প্ৰদান কৰে তেওঁ। পৰিসৰটো আপোনালোকে দেখিছে সকলোবিলাক সামৰি ল'বলৈ যত্ন কৰিছে আৰু বিশেষভাৱে কিছুমান দুষ্প্ৰাপ্য আৰু আপুৰুগীয়া সম্পদক ইয়াত প্ৰদৰ্শিত কৰা হৈছে। এতিয়া সৰু ল'ৰা ছোৱালীৰ গোটেই খেল ধেমালিৰ যিটো আমাৰ পৰম্পৰাগত খেল ধেমালিৰ বহু সামগ্ৰী একেতে চিৰঞ্জীৱ শৰ্মাই বহুদিনীয়া আশাসুধীয়া প্ৰচেষ্টাৰে সংগ্ৰহ কৰি ইয়াত প্ৰদৰ্শনৰো ব্যৱস্থা কৰিছে আৰু তেখেতক মই নিজেই কৈছোঁ যে ই সদায় এটা স্থায়ী ৰূপত কেনেকৈ প্ৰদৰ্শিত হ'ব পাৰে তাৰ বাবে কিছু আমি আলোচনা কৰিম বুলি কৈছোঁ। অনাগত সময়ত আমি চাওঁ কেনেধৰণে চৰকাৰৰ লগত কথা পাতি ইয়াক এটা স্থায়ী প্ৰদৰ্শনীৰ জেগা থলীৰ ৰূপ দিবলৈ আমি কেনেধৰণে আগবাঢ়িব পাৰোঁ আমি এইটো চিন্তা কৰিম। আৰু শংকৰদেৱ কলাক্ষেত্ৰলৈ বহু দৰ্শনাৰ্থী আহে, যদি আৰু শিশুসকলো আহে, আমাৰ শিশুৰ বহু উমলা ঘৰ, শিশুৰ ৰং ধেমালি ক্ষেত্ৰ আছে, গতিকে এইবোৰৰ লগত সংযোগ কৰি এনেকুৱা এটা ব্যৱস্থা কিবা কৰিব পাৰি নেকি সেই সম্পৰ্কেও আমি অলপ চিন্তা কৰিম। মন্ত্ৰী নন্দিতা গাৰ্লুচাও থলুৱা ক্ৰীড়া সামগ্ৰী প্ৰত্যক্ষ কৰি হৈ পৰিল আনন্দিত। এই সংগ্ৰহালয়লৈ আহিলে ছাত্ৰ ছাত্ৰীসকল উপকৃত হোৱাৰ কথা দোহাৰিলে মন্ত্ৰীগৰাকীয়ে। ভাল লাগিছে, সেইটো মানে আমি সৰুতে সেইবিলাক খেলটো চাওঁ, এতিয়াতো ইণ্টাৰনেট উইথ দ্য ডেভেলপমেণ্ট অফ ইণ্টাৰনেট আৰু মোবাইল সেইবিলাকতো আমাৰ ইয়াৰ জেনেৰেশ্যনটো আৰু সেইটো চাব নোৱাৰে আৰু সেইবিলাক স্কুলছৰ অকণমান এক্সপ'জাৰ হ'ব লাগে। স্কুল ট্ৰিপছটো ইয়াতে আহিলে মানে কেনেকুৱা আছিলে আগতে সেইটো অকণমান আৰু গম পাব। ক্ৰীড়া অনুৰাগী ৰাখা অসমত থলুৱা ক্ৰীড়াই জনপ্ৰিয়তাৰ শিখৰ স্পৰ্শ কৰক। কলাক্ষেত্ৰত স্থাপন হওক থলুৱা ক্ৰীড়াৰ সংগ্ৰহালয়। ভিডিঅ' জাৰ্নেলিষ্ট ভাৰ্গৱৰ সৈতে চিন্ময় বৰাৰ প্ৰতিবেদন, অলিম্পিয়া স্পৰ্টছ।